শিপাঝাৰৰ ডুমুনি চকীত চাৰিদিনীয়া ফুটবল প্ৰতিযোগিতাৰ শুভাৰম্ভণি অনুষ্ঠান। দিবানৈক্য প্ৰতিযোগিতাখনৰ শুভাৰম্ভণি অনুষ্ঠানত উপস্থিত থাকি প্ৰথমখন খেল উদ্বোধন কৰে প্ৰতিদিন টাইমৰ মুখ্য সম্পাদক নিতুমণি শইকীয়াই। প্ৰায় 200 বিহুৱতীয়ে বিহু নাচ প্ৰদৰ্শন কৰি দৃষ্টি আকৰ্ষণ কৰে আৰু উদযাপন সমিতিয়ে সেই খেলখনৰ উদ্বোধক হিচাপে উপস্থিত হোৱাত এইদৰে উষ্ম আদৰণি জনায় প্ৰতিদিন টাইমৰ মুখ্য সম্পাদকগৰাকীক। তাৰ পিছতেই প্ৰতিদিন টাইমৰ মুখ্য সম্পাদকগৰাকীয়ে আনুষ্ঠানিকভাৱে সেই ফুটবল প্ৰতিযোগিতাখনৰ উদ্বোধন কৰে। আৰু ইয়াত এতিয়া গম পালোঁ যে কেইগৰাকীমান বিশেষ ব্যক্তিয়ে সেই সময়ত এটা বিশেষ সপোন লৈ পেলাই এই খেলখনৰ আয়োজন কৰিছিল আৰু আনকি কোনো সহায় সহযোগ নকৰিলেও তেওঁলোকে নিজেই নিজৰ কাঠিৰ ধন ভাঙি হ'লেও ইয়াত এই খেলখন চলাই নিম বুলি তেতিয়াই ভীষ্ম প্ৰতিজ্ঞা কৰিছিল। গতিকে মই তেখেতসকলৰ কাৰণে আপোনালোকক এটা ডাঙৰ হাত চাপৰি মাৰিবলৈ অনুৰোধ কৰিছোঁ, এইকাৰণেই যে এইবিলাক মানুহেই আমাৰ আচলতে সমাজখনৰ সম্পদ। আজিৰ আপোনালোকৰ এই পৰিৱেশটোৱে সেই কথাটোৱেই উমান দিছে যে আমাৰ গ্ৰাম্য পৰিৱেশত এতিয়াও খেল আৰু খেলুৱৈ কি ধৰণে মানুহে ভাল পায়, কেনেধৰণে সন্মান কৰে আৰু কেনেধৰণে আমাৰ উঠি অহা প্ৰজন্মক খেলৰ প্ৰতি আকৰ্ষণ বৃদ্ধি কৰিবৰ কাৰণে এতিয়াও কি ধৰণৰ পদক্ষেপ ল'ব পাৰি তাৰ